এফালে অসমৰ খেলুৱৈ আৰম্ভ কৰিছে বিশ্বমুখী যাত্ৰা আনফালে চৰকাৰে সংকুচিত কৰিছে খেলৰ সুবিধা ভাৰতীয় ক্ৰীড়া প্ৰাধিকৰণ চমুকৈ SAI হঠাৎ বন্ধ কৰি দিছে এথলেটিক্স ভাৰোত্তোলন টেনিছ আৰু বেডমিণ্টন গুৱাহাটীৰ SAI ৰিজনেল কেন্দ্ৰৰ হঠকাৰী সিদ্ধান্তত ক্ষোভিত অসমৰ ক্ৰীড়া সমাজ গুৱাহাটীৰ SAI কেন্দ্ৰত খেলৰ সুবিধা কৰ্তনক লৈ প্ৰতিক্ৰিয়াত মুখৰ হৈ উঠিছে ক্ৰীড়া সচেতন মহল ইয়াৰ পৰা এথলেটিক্স কাটিছে যে ভাৰোত্তোলনৰ ইমান প্লেয়াৰ ওলাইছিল আমাৰ বৈশ্য কোচ আছিলে বহুত প্লেয়াৰ ওলাইছে এই ভাৰোত্তোলন ৱেইট লিফটিং যিটো অলিম্পিক গেম সেইটো নাই টেনিছ নাই তাৰপিছত এই ফুটবলটো কিবা নিমামা কৰি প্ৰেক্টিছ চলি আছে তেওঁলোকে চেণ্ট্ৰেল কি চি ইউ এ পাতি কেনে তাত সৰু গজাত এই কি আছিলে আগত নাই এতিয়া এল এন এ পিত লৈ গৈছে এল এন এ পিত ৰেগুলাৰলি প্ৰেক্টিছ নহয় বেডমিণ্টনটো নাহেই এই ইনডোৰটোত আছিলে গতিকে এনেকেই প্লেয়াৰ ওলাব নোৱাৰে চাইয়ে গুৱাহাটীৰ SAI কেন্দ্ৰত বন্ধ হৈ যোৱা আৰ্চাৰী পল্টন বজাৰতে আকৌ আৰম্ভ কৰাৰ দাবী উত্থাপন কৰিছে খেলুৱৈ সমাজৰ পৰা পল্টন বজাৰৰ SAI কেন্দ্ৰৰ পৰাই জন্ম হৈছিল অলিম্পিয়ান লাভলীনা বৰগোহাঁই শিৱ থাপা জয়ন্ত তালুকদাৰৰ এটা সময়ত SAI ফিল্ডত দপদপাই আছিল মৃদুল ৰণেল জুনুমণি আদিৰ দৰে খেলুৱৈ এই গৰিমামণ্ডিত SAI কেন্দ্ৰ এতিয়া সম্পূৰ্ণৰূপে বন্ধ হোৱাৰ উপক্ৰম হৈছে চাৰি পাঁচটা অলিম্পিক ইভেণ্ট বন্ধ কৰি দিয়াৰ সিদ্ধান্ত পুনৰ বিবেচনা কৰাৰ বাবে আহ্বান জনাইছে খেলুৱৈ আৰু ক্ৰীড়া সাংবাদিকে আমাৰ ইয়াত একোৱেই নাই এতিয়া আন্তঃগাঁথনি চব এন চি ইউ এ বনাই কিনে এল এন আই পিত ৰাখি থৈছে তাত প্ৰেক্টিছ নাই তৃণমূল পৰ্যায়ৰ পৰা কোনো চৰ্চা নাই তৃণমূল পৰ্যায়ৰ পৰা বাছনি প্ৰক্ৰিয়াটো নাই ইয়াত প্ৰেক্টিছ নাই সকলোৱে মাতিব লাগে গৌৰৱ গগৈ হওক যোনেই হওক মাতিব লাগে যিসকলে দিল্লীত অহা যোৱা কৰে বা স্পৰ্টছৰ লগত জড়িত আছে সেইটো ধৰিব লাগে গুৱাহাটীৰ মাজমজিয়াখন যদি অকল এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজ বা এনেকুৱা টাইপৰ পাতিবলৈ চেষ্টা কৰিছে তো ইয়াৰ পৰা এথলেটিক ট্ৰেক ইমান কোটি টকা দি বনাইছে ইণ্ডোৰ ষ্টেডিয়ামক কোটি টকা দি বহাইছে তাৰপিছত স্পৰ্টছ হৈছিলে তো এইবিলাকৰ মানে কি এইটো কি ট্ৰেঞ্জিট কেম্প নেকি SAI-ৰ ফুটবল দলৰো এতিয়া অৱস্থা অতি শোচনীয় চিন্থেটিক ট্ৰেক থকা SAI কেন্দ্ৰত এথলেটিক্স পুনৰ আৰম্ভ কৰিবলৈ মুখ্য কাৰ্যালয়লৈ পত্ৰ লিখিছে অসমৰ আন্তঃৰাষ্ট্ৰীয় খেলুৱৈসকলে বিপুল বৰ্মনৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ